এন কে টি ভি দৰ্শকসকলক সেই বিষয়ে অৱগত কৰিছে গুৱাহাটী মহানগৰীত যিসমূহ ব্ৰইলাৰ অৰ্থাৎ কুকুৰাৰ যিসমূহ ব্যৱসায় সেই ব্যৱসায়ীসকলে একা একাংশ ব্যৱসায় কিন্তু দাম বৃদ্ধি কৰিছে বুলি এক খবৰ পোৱা গৈছে আৰু বিভিন্ন বজাৰত সেই আমি বিভিন্ন বজাৰত গৈছোঁ আৰু এই মুহূৰ্তত যদি আপুনি চাই তেনেহ'লে গণেশগুৰি বজাৰেই হওক জাপৰিকুগ বজাৰেই হওক বা গুৱাহাটী মহানগৰীত একাংশ বজাৰতহে কিন্তু দাম বাঢ়িছে আন একাংশত কিন্তু পূৰ্বৰ যি দাম সেই পূৰ্বৰ দামতেই কিন্তু তেওঁলোকে পূৰ্বৰ নিৰিখ অনুসৰিয়েই তেওঁলোকে গ্ৰাহকৰ পৰা ধন লৈছে যে এই মুহূৰ্তত মই গণেশগুৰিৰ বজাৰত আছোঁ আৰু গণেশগুৰিৰ বজাৰত এই কিমান দাম চলিছে মই সকলো কথা পাতিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত ভিডিঅ' জাৰ্ণালিষ্ট আছিক আমেদ আছে আছিক আমেদে দেখাব বৰ্তমান সময়ত কিন্তু গণেশগুৰিৰ বজাৰেই হওক বা জাপৰিক বজাৰেই হওক আন আন বজাৰসমূহত কিন্তু দাম বৃদ্ধি হোৱা নাই এইকাৰণেই বৃদ্ধি হোৱা নাই তেওঁলোকে পূৰ্বৰ যি তেওঁলোকৰ নিৰিখ সেই নিৰিখতেই তেওঁলোকে ব্ৰইলাৰ তেওঁলোকে গ্ৰাহকক বিক্ৰী কৰিছে প্ৰথম কথা দ্বিতীয় কথা যদি চন্দনা চাই এই যিসমূহ ব্ৰইলাৰ নিয়ন্ত্ৰণ কোনে কৰে গুৱাহাটীৰ পৌৰ নিগমেই হওক বা যিসকল বিভাগীয় লোক সেই বিভাগীয় লোকসকলে কিন্তু ইয়াৰ ওপৰত গুৰুত্ব নিদিয়ে যাৰ পৰিপ্ৰেক্ষিতত একাংশ ব্যৱসায়ীয়ে যি নিৰ্বাচনী বতৰ বৰ্তমান সময়ত নিৰ্বাচনী এই বতৰৰ অজুহাত লৈ কিন্তু তেওঁলোকে দাম বৃদ্ধি কৰে যাৰ পৰিপ্ৰেক্ষিতত সৰ্বসাধাৰণ যিসকল লোক সেই লোকসকলৰ যথেষ্ট সুবিধা হয় মই অকণমান কথা পাতিম অকণমান ফালে চাই দিলে মোৰ সুবিধা হ'ব মই আপোনাৰ কাষলৈ আহিছোঁ কি কিমান দাম এতিয়া ব্ৰ গোটা ব্ৰইলাৰত কিমান দাম কটা ব্ৰইলাৰত কিমান দাম এতিয়া গোটাটো আমি ওৱান ছেভেণ্টি বেছি আছোঁ কটাটো হয়তো যদি আজি আকৌ পাঁচ ছয় টকা বঢ়াই যায় তেনেহ'লে দুশ আশীকেই বেছি পোৱা লাগিব কথা আমি টু ছিক্সটিকে বেছি আছিলোঁ তেতিয়া আমাৰ অলপ ৰেট কম আছে আজি পোন্ধৰ বিছ দিনমানৰ ৰেটটো মোটামুটি আছেই আৰু আজিকালি এতিয়া ৰেটটো মানে স্বাভাৱিক অলপমান ৰেট এতিয়া মানুহ নাই এতিয়া আপোনালোকে গম পাইছে যে মাৰ্কেটত আহিছে যে মানুহ আছে কি নাই মাৰ্কেটত একো চোৱা নাই যেতিয়া ঘপকৈ উঠিম বুলি কয় উঠাই দিয়ে কোনো ৰেট বা মানুহ চোৱাৰ কোনো কথাই নাই কিয় লোক ইয়ালৈ নাহে কোনো কোনো ইয়াতে খাই খবৰে নলয় আৰু কি ক'ম আৰু এইবিলাক যেতিয়া চাই তেতিয়া উঠাই দিয়ে এতিয়া মানে বিজনেছবিলাক বেয়া হৈছে আৰু লাভ বা হেৰিবিলাক নোহোৱা হৈছে বজাৰত এক কেজি মানে কটা ব্ৰইলাৰ দুশ আশী টকাত পায় আশী টকা এক কেজি কটা মাংস পোন্ধৰ বিশ দিনৰ পৰা দুই চাৰি টকাকৈ উঠা নামা চলি থাকে এইটো বস্তু হয়তো আজি বাঢ়িছে যে পাঁচটা কালি আকৌ দুই টকা কমাইছে আৰু এনেকৈ ছয় টকা একদিন বাঢ়িছে এনেকুৱাকৈ বাঢ়ে বাৰে আৰু যোৱাকালি পৰহিৰ পৰা আকৌ অলপ অলপকৈ বাঢ়ি আছে দামটো যে বৃদ্ধি হয় কেনেকৈ বৃদ্ধি হয় মানে ধৰক কিছুমানে নিজৰ খিয়ালসচিত বৃদ্ধি কৰেনে নাই এইটো আমি সেইটো কেনেকৈ কম বিধাওঁ সেই তেখেতসকলৰ যোনটো কোম্পানী আছে সেইটো কোম্পানীবিলাকে গম পাব এইটো আৰু আপোনালোকে গম পাব এইটো চাই খৰচ ল'লেই হ'ল এইটো মই কেনেকৈ কম পিঠা যেতিয়া ধৰক আপুনি এক কেজি ব্ৰইলাৰ যেতিয়া দুশ ষাঠি টকাত বিকি থাকে যেতিয়া ধৰক দুদিন বা তিনিদিনৰ পাছত যেতিয়া এক একেগৰাকী গ্ৰাহকেই যেতিয়া দুশ আশী টকাত কিনিবলগীয়া হয় আপোনাক কেনেধৰণৰ প্ৰশ্ন কৰে তেতিয়া কয় যে কালি আকৌ দুশ ষাঠি টকা আছিল আজি আকৌ দুশ ষাঠি টকা আমি তেতিয়া ক'ব লাগে যে কালি কম আছিল আজি অলপ বাঢ়িছে সেইটো কাৰণে বঢ়াই দিছোঁ কেতিয়াবা মৰ্যাদা হিচাপে কেতিয়াবা কমাই দিয়ে বা আজি নালাগে কালি পাই লৈ ল'বা তে সেনেকৈ দুই চাৰিদিন পাছত ওলাই উঠাই লোৱা হয় কিমান দিন ধৰি আপুনি ইয়াত দোকান দি আছে মই দুহেজাৰ ষোল্লৰ পৰা চলি আছোঁ ইয়াত দুহেজাৰ ষোল্ল চনৰ পৰাই বিভাগীয় কোনো লোক আজিলৈকে আপুনি দেখাই নাই বিভাগীয় এইবিলাকতো অহা আমি দেখা নাই অহাই নাই ইয়াত এতিয়ালৈকে বা খাই খবৰ বা কেনে দাম কি কথা কিবা এইবিলাক নায়েই এতিয়া আগতে আছিল মোটামুটি এশ টকা হ'লে নিউজ চিউজ আহি জমা হয় আজিকালি এশ কি ডেৰশ টকা হ'লেও খাই খবৰ আনে কোনো গুৰুত্ব নাই ল গুৰুত্ব ল'ব লাগে অলপ চাই চিন্তি আৰু এটা কথা মই সুধিব বিচাৰিছোঁ গণেশগুৰি বজাৰকে হওক বা আন আন প্ৰান্তত দাম কিছু বৃদ্ধি হোৱা নাই কিছু একাংশ অসাধু হওক ব্যৱসায়ীয়ে তিনিশ টকা পৰ্যন্ত ক'ৰবাত ক'ৰবাত চলাইছে নেকি সেইটো মই এতিয়া ক'ব নোৱাৰিম কাৰ কেনেকৈ কি ৰাতিত আমি এতিয়া মাৰ্কেটত চলি আছোঁ এটা মাৰ্কেটৰ হিচাপত চলি যাব লাগিব আন লিগেল চলি আমি কেনেকৈ হ'ব তেতিয়া ক'ব নহয় যে ইমান দাম হোৱা নাই ইমান দাম আৰে যিটো লিগেল দাম আছে সেইটো বস্তু আমি বেছি যাই আছো নে হয় নে নহয় সেইটোৱেই কথা টেন হাজাৰ নহয় বাৰু ক'ৰবাত যিটো দাম বেছিকৈ লৈছে তেনেহেঁতেও বেছিকৈ লৈছে কিন্তু আমি যিটো লিগেলকৈ দাম বাঢ়ি আছে তেতিয়া আমি কৈ পেলাই আমি লৈ লওঁ ধন জনাইছোঁ এইগৰাকী হৈছে চন্দনা এগৰাকী তেওঁ ব্যৱসায়ী আৰু তেখেতে বাৰে বাৰে এটা কথা কৈছে যে এই বিগত এটা সপ্তাহ ধৰি প্ৰায় ইয়াৰ আগত তেওঁলোকে দুশ ষাঠি টকাত তেওঁলোকে বিক্ৰী কৰিছিল বৰ্তমান সময়ত দুশ আশী টকাত তেওঁলোকে বিক্ৰী কৰিছে আন এটা কথা মই ক'ব বিচাৰিছোঁ চন্দনা বাৰে বাৰে সেই কথা কৈছোঁ একাংশ অসাধু ব্যৱ ব্যৱসায়ীয়ে কিন্তু বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দুশ আশী টকাৰ পৰিৱৰ্তে তিনিশ টকাও কিন্তু কিছু কিছু স্থানত ব্ৰইলাৰ কিন্তু তেওঁলোকে বিক্ৰী কৰিছে যাৰ পৰিপ্ৰেক্ষিতত কিন্তু মহানগৰবাসীতো যথেষ্ট অসুবিধা হৈছে কালিৰ দুটা দিন পূৰ্বে তেওঁলোকে দুশ ষাঠি টকাত কিনিবলগীয়া হৈছে বা দুশ আশী টকাত ক্ৰয় কৰিবলগীয়া হৈছে ব্ৰইলাৰ বৰ্তমান সময়ত কিন্তু তেওঁলোকে তিনিশ টকা পৰ্যন্ত কিন্তু একাংশ ব্যৱসায়ে কিন্তু বৃদ্ধি কৰিছে এই মুহূৰ্তত প্ৰশ্ন হয় যে এই যিসমূহ ব্ৰইলাৰ সেই ব্ৰয়লাৰসমূহ বা এনেসমূহ ব্যৱসায় হাঁহ কুকুৰাই হওক কোনে নিয়ন্ত্ৰণ কৰে গুৱাহাটী পৌৰ নিগমে ইয়াৰ ওপৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে বাৰে বাৰে সংবাদ মাধ্যমত এনেসমূহ বাতৰি সম্প্ৰচাৰিত হয় তাৰপাছতেই বিভাগীয় এগৰাকীৰ পৰা দুগৰাকী ব্যক্তি এই স্থানলৈ আহিব তাৰপাছত কিন্তু তেওঁলোকে তেওঁলোক যিসমূহ দায়িত্ব সেই দায়িত্বসমূহ সামৰে যাৰ পৰিপ্ৰেক্ষিতত কিন্তু সৰ্বসাধাৰণ আপোনাৰ মোৰ দৰে এইসকল সৰ্বসাধাৰণে কিন্তু দুৰ্ভোগ ভুগিবলগীয়া হয় মহানগৰবাসীৰ সজাগ হওক আৰু সচেতন হওক নিৰ্বাচনৰ আলম লৈ কিন্তু তেওঁলোকে একাংশ অসাধু ব্যৱসায় গুৱাহাটী মহানগৰী বিভিন্ন স্থানত কিন্তু তেওঁলোকে দাম বৃদ্ধি কৰিছে য' যাৰ পৰিৱেশত যথেষ্ট অসুবিধা হৈছে